ৰঘুপতি চিনেমাখন ইউটিউবত আপলোড কৰাৰ কাৰণে যে আজি মোক কেছ হ'ব বা জেল হ'ব তো মই ভবা নাছিলোঁ এনেকুৱা হ'ব। পাৰিলে ক্ষমা কৰি দিয়ক মোক, এনেকুৱা ভুল আৰু দ্বিতীয়বাৰ নকৰোঁ, মই ৰবিদাক ৰিকুৱেষ্ট কৰিছোঁ। বন্ধুসকল, এই গৰমৰ মাজত আহি গ'ল গৰম নিউজ, কাৰণ আহি গ'ল বিতৰ্কৰ মাজত ৰঘুপতি। আৰু ৰঘুপতি নিজ আমি সকলোৱে গম পাওঁ যে ৰঘুপতিৰ মাজতে বন্ধ কৰি দিয়া হৈছিল, আৰু তাৰপিছত যে ৰঘুপতিখন এই দেহল চিনেমাখন, আৰু তাৰে মাজতে আকৌ এতিয়া এটা ভিডিঅ' ভাইৰেল হৈছে, আৰু ভিডিঅ'টো ভাইৰেল হৈছে আমাৰ নৱজিত চহৰীয়া, আৰু নৱজিত চহৰীয়া কিন্তু ভিউ কৰিছিল। আৰু নিশ্চয় যিসকলে ইউটিউব চেনেল আছে তেওঁলোকে নিশ্চয় গম পাইছে। আৰু ৰঘুপতি চিনেমাখন যেতিয়া চাবলৈ গৈছিলে নৱজিত চহৰীয়া, আৰু নৱজিত চহৰীয়া গৈ পেলাই নিজৰ মোবাইলেৰে ভিডিঅ' মানে চিনেমাখন ৰেকৰ্ডিং কৰিছিলে, আৰু চিনেমাখন ৰেকৰ্ডিং কৰাৰ পিছত তেওঁ আনি পেলাই নিজৰ ইউটিউব চেনেলত এৰি দিছিলে। আৰু তেওঁ এৰি দিয়াৰ কাৰণটো হৈছিল যাতে তেওঁ ভিডিঅ' যেতিয়া আপলোড কৰিব তাৰপিছত সেই চিনেমাখন চাই মানুহে তেওঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব বা কেতিয়াবা ভিউজ বাঢ়িব, তেওঁ সেইটো উদ্দেশ্য লৈ পেলাই লক্ষ্য ৰাখি পেলাই তেওঁ আপলোড কৰিছিল। আৰু তাৰপিছত যি বিতৰ্ক সৃষ্টি হৈছে তাৰপিছতে নৱজিত চহৰীয়া ভিডিঅ' এটা আপলোড কৰিছে, আৰু কি হৈছিল গোটেই ঘটনাটো তোমালোকৰ আগত দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ' সম্পূৰ্ণ চাই থাকিব, আৰু ভিডিঅ' চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰিবা। আজি ভিডিঅ'টি আৰম্ভণি। নমস্কাৰ, কেছে কলেজ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, তোমালোকে চাই আছা চুঙা চাই সোপা। নমস্কাৰ, মই নৱজিত চহৰীয়া। তো আপোনালোক সকলোৱে গমে পাইছে যে মই ইতিমধ্যে এটা ডাঙৰ ক্ৰাইম কৰি পেলালোঁ। তো মই ভবা নাছিলোঁ যে এনেকুৱা কৰিলে এনেকুৱা হ'ব। তো মই নিউজ বহুত কমকৈ চাওঁ, যাৰ কাৰণে আজি গম নাপালোঁ যে ৰঘুপতি চিনেমাখন ইউটিউবত আপলোড কৰাৰ কাৰণে যে আজি মোক কেছ হ'ব বা জেল হ'ব। তো মই ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি। আচলতে মই এনেকুৱা কৰাৰ কাৰণ এটাই, তো মই মানে মোৰ ইউটিউব চেনেলটো গমে পাইছে যে ভিউজ নাহে। আপোনালোকে হয়তো নিশ্চয় চাইছে মোৰ ভিডিঅ'বিলাক, এতিয়া চেনেলটো চাইছে আপোনালোকে খুচৰি মই গম পাইছোঁ, কিন্তু তাতে দেখিছে আপোনালোকে ভিউজ একো নাহে। তো মই ভিউজৰ আশাতে মই চিনেমাখন মানে ভিডিঅ' কৰি আপলোড কৰিছিলোঁ। তো বেলেগ একো কৰোঁ কাৰণ নাই, আৰু মই সৰু ল'ৰা, ইমান মোৰ কোনো ডাঙৰ মানুহৰ লগত হাতো নাই বা কাৰো লগতে একো নাই মোৰ, বাছ লগৰ লগতে যি কৰোঁ। তো মই চিনেমাখন ড্ৰিম হলৰ পৰা মই চাব যাই কেনে ভিডিঅ' কৰি আনিছিলোঁ হয়। তো মই ঘৰৰ মানুহক দেখাম বুলিয়ে ভাবিছিলোঁ, কিন্তু লগবিলাকে ক'লে যে ইউটিউবত আপলোড কৰি চা ভিউজ আহিবো বা কিবা হ'ব এনেকৈ কৈছিলে। তো তাৰ কাৰণে মই লগৰবিলাকৰ কথা শুনি যোৱাকালি মই প্ৰথমতে মই আপলোড কৰিছিলোঁ, আনলিষ্ট কৰি থৈ দিছিলোঁ যে কোনোৱে যাতে নাপায়। তো মানে যিবিলাক মোৰ লগে চোৱা নাই তেওঁলোকে চাব, আৰু তাৰপিছত তেনেকৈ থৈ দিছিলোঁ। কিন্তু লগবিলাকে যোৱাকালি ৰাতি ক'লে যে দি চাওঁ একো নহয়। তো মই তেনেকৈ আপাব্লিক কৰি দিলোঁ, দিয়াৰ কাৰণে ৰাতিটোৰ ভিতৰতে এইবিলাক হ'ল। আৰু মই নিউজ বহুত কমকৈ চাওঁ, আৰু গম পোৱা নাছিলোঁ যে এনেকুৱা চিনেমাখন ইউটিউবত আপলোড কৰিলে বা কোনো ছ'চিয়েল মিডিয়াত আপলোড কৰিলে জেল হ'ব পাৰে কিবা হয়, এইবিলাক মই একো গম পোৱা নাছিলোঁ। গম পোৱা হ'লে মই এইটো ভুল নকৰিলোঁ হয়। আৰু মোৰ কোনো ডাঙৰ মানুহৰ লগত বা কোনোবা কাৰো লগতে মোৰ একো হাত নাই, মই নিজে খালি মই ভিউজৰ আশাতে দিছিলোঁ যাতে চেনেলটো অলপ ভিউজ অহা হওক বা দুই এটা ছাবস্ক্ৰাইবাৰ আহক, সেইটোৰ আশাতে মই যি কৰিছোঁ। আৰু মোৰ বেলেগ একো লক্ষ্য নাই চিনেমাখন আপলোড কৰাৰ, কোনো উদ্দেশ্য নাই। তো মই মোৰ ভুলটো স্বীকাৰ কৰিছোঁ। আৰু এতিয়া মোৰ ভিউজ কেইটা আহিছে আপোনালোকে নিশ্চয় গমে পাইছে, 60টামান ভিউজ আহিছে, 60টামান মানুহে চাইছে নেকি, মোৰ স্ক্ৰীনশ্বটটো মাৰি থৈ দিছিলোঁ মই বাৰু, 60টামান মানুহে চাইছে। 60টা মানুহক দেখুৱাব গৈ পেলাই এতিয়া মই এনেকুৱা কেছ হৈ গ'ল, এতিয়া আপোনালোকে গমে পাইছে। তো ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি। তো আৰু মই গোটেই দুখীয়া ঘৰৰ ল'ৰা, তো আপোনালোকে গম নাপায় হয়তো মোৰ ভিডিঅ'ত চালে গম পাব আমাৰ ঘৰৰ অৱস্থা কেনেকুৱা বা কি। তো এতিয়া নাজানো মোৰ কি হয়, আপোনালোকে পাৰিলে মোক ক্ষমা কৰি দিয়ক, এনেকুৱা ভুল মই আৰু জীৱনত কেতিয়াও নকৰোঁ। আৰু মই ইউটিউব একদম টোটেলি মই বাদ দিলোঁ আজিৰ পৰা, কেতিয়াও আৰু ইউটিউবত ভিডিঅ' নবনাওঁ আৰু এনেকুৱা কেতিয়াও নকৰোঁ মই। তো মই আপোনালোকৰ কাণত ধৰি মই ৰিকুৱেষ্ট কৰিছোঁ, ক্ষমা খুজিছোঁ, এনেকুৱা ভুল আৰু কেতিয়াও নকৰোঁ। তো এতিয়া মই বুজাব নোৱাৰিম মই কি অৱস্থাত আছোঁ। তো মই এটা কথা কৈ দিওঁ, মানুহৰ এটা জীৱনতকৈ যদি চিনেমাখনে ডাঙৰ বস্তু হয় হওক, আপোনালোকৰ কাৰণে একো ডাঙৰ কথা নহয়, কিন্তু যদি মই আপোনালোকে কিবা ইয়াৰ ওপৰত একশ্যন লয় আৰু জেলত যাব লগা হয় বা কিবা কৰি পুলিচে নিব আহে বা পুলিচ চুলিচ দেখা পাওঁ, মই বেছি সময় নাথাকোঁ, মই ছুইচাইড কৰি দিম, মই সঁচাকৈ কৈ দিলোঁ এইটো। কাৰণ মোৰ কাৰণে মোৰ ঘৰৰ মানুহবিলাক যাতে একো অসুবিধা নহয়, কাৰণ আমি এনেই দুখীয়া ঘৰৰ ল'ৰা, ঘৰত একোৱেই নাই আমাৰ। তো পাৰিলে ক্ষমা কৰি দিয়ক মোক, এনেকুৱা ভুল আৰু দ্বিতীয়বাৰ নকৰোঁ, মই ৰবিদাক ৰিকুৱেষ্ট কৰিছোঁ। তো ৰবিদাৰ লগতে আৰু প্ৰতিষ্ঠা ডিৰেক্টৰসকলকে মই ৰিকুৱেষ্ট কৰিছোঁ যাতে মোৰ ওপৰত কোনো ধৰণৰ একশ্যন নলয়। তো মই এনেকুৱা ভুল আৰু জীৱনত কেতিয়াও নকৰোঁ। তো আপোনালোকে পাৰিলে মোক ক্ষমা কৰি দিয়ক, মই জনা নাছিলোঁ আৰু মই ইমান বুজা হোৱা নাই এতিয়াও। তো মোৰ মাথা এনেই কি কৰে মই নিজে নাজানো,
ঘৰ মানুহেও জানে যে মোৰ অলপ ব্ৰেইনটো অলপ পাতল, তো মই কি কৰোঁ নিজে নাজানো। তো আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ, মোক ক্ষমা কৰি দিয়ক, এনেকুৱা ভুল আৰু জীৱনত নকৰোঁ, প্লিজ কৈছোঁ আৰু আপোনালোকক পৰিধৰিছোঁ, ক্ষমা কৰি দিয়ক।